সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ ভাদ মাহৰ ষোল্ল তাৰিখ সোমবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ ছেপ্টেম্বৰ মাহৰ দুই তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে অমাৱস্যা তিথি অহুৰাত্ৰ চলি থাকিব আজি নক্ষত্ৰ হৈছে মঘা নক্ষত্ৰ ৰাতি বাৰ বাজি আঠত্ৰিছ মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা পাঁচ বাজি ছয় মিনিট এঘাৰ ছেকেণ্ডত আৰু আজি সূৰ্যস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি ঊনচল্লিছ মিনিট বিৰাল্লিছ ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব সিংহ ৰাশি ক্ষত্ৰিয় বৰ্ণ ৰাক্ষসকণ হ'ব বান্দৰৰ অস্তি বায়ু যোগ অষ্টোত্তৰীমতে মংগলৰ দশা আৰু বিংশোত্তৰীমতে কেটুৰ দশা লাভ কৰিব কিন্তু ৰাতি বাৰ বাজি আঠত্ৰিছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মনুষ্যগণ আৰু বেংকত্তৰীমতে শুক্ৰৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে সাতদিনীয়া কান্তা যোগ পাব আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা ছয় বাজি ছয়ত্ৰিছ মিনিটৰ পৰা আঠ বাজি এঘাৰ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ দহ বাজি সাত মিনিটৰ পৰা বাৰ বাজি সাত্ৰিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পূব দিশত গতিকে পৰালৈ পূৱ দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো ইউটিউবত চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকানটো দবাই অল কৰি ৰাখিব আৰু যদি আপোনালোকে ফেচবুকত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলে যদি পূৰ্বতে ক'ৰবাত ধন সঞ্চয় কৰি থৈ দিছিল তেনেক্ষেত্ৰৰ ফালৰ পৰা আপোনাৰ আজি লাভৰ সম্ভাৱনা দেখা গৈছে আজি বিবাহৰ উপযুক্ত ব্যক্তিসকলৰ ঘৰত বিবাহৰ আলোচনা চলাও দেখা যাব আজি কিন্তু এই ৰাখিৰ ব্যক্তিসকলে নিজৰ কিবা যদি বেয়া অভ্যাস আছে সেই অভ্যাসবোৰ ত্যাগ কৰাৰ বাবেই দিনটো অতি উত্তম কিয়নো আজিৰ দিনটোত লোৱা সংকল্পবোৰ এওঁলোকৰ সফল হৈ পৰিব আজি ক'ৰবাৰ পৰা হঠাৎ কিবা ভাল খবৰ অহাৰ সম্ভাৱনাও পূৰ্ণ দেখা গৈছে হয়তো আজি আকস্মিকভাৱে কিবা ভাল খবৰ লাভ কৰিব পাৰে কথা বতৰাত এওঁলোকৰ কিছু মধুৰতা আহিব গতিকে আপুনি কথা বতৰাৰ দ্বাৰাই আনক কিছু নিজৰ পিনে আকৰ্ষণ কৰিব পাৰিব আপোনাৰ কথা বতৰা স্বভাৱ চৰিত্ৰৰ বাবে অন্য ব্যক্তি আপোনাৰ প্ৰতি আকৰ্ষিত হৈ পৰিব আজি বিবাহিতসকলৰ ঘৰত খৰচৰ মাত্ৰা অকণমান বেছি দেখা গৈছে কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ প্ৰিয়জনৰ ফালৰ পৰা উপহাৰ নতুবা কিবা ভাল উপদেশ প্ৰাপ্তিৰো আজি যুগ দেখা গৈছে আজি মনৰ আশাবোৰ সন্ধিয়াৰ সময়ত পূৰণ হোৱাৰ সম্ভাৱনা প্ৰবল আছে গতিকে যদি কিবা ভাবি আছে সেই ভাবি থকা কথাবোৰ দিনটোৰ শেষৰ ভাগত আপোনাৰ সফল হৈ পৰিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া বিষৰাশি বিষৰাশীৰ ব্যক্তিসকলৰ আজি আত্মবিশ্বাস অকণমান মাজে সময়ে কমিব পাৰে গতিকে যিমান পাৰে আপুনি নিজক কিছু আত্মবিশ্বাসী কৰি ৰাখিলে নিশ্চয় দিনটো সুন্দৰ হৈ পৰিব আজি যদি কাৰোবাৰ পৰা ধন লৈ থৈ দিছিল সেই ধন হয়তো দিবলগীয়া হ'ব পাৰে আজি বন্ধুৰ সৈতে আপোনাৰ দিনটো খুব আনন্দদায়কভাৱে পাৰ হ'ব বিশেষকৈ সৰু সুৰা ভ্ৰমণ যাত্ৰাৰ যুগ দেখা পোৱা গৈছে প্ৰেমত বিশেষ সফলতা প্ৰাপ্তিৰ যুগ আজি আছে গতিকে প্ৰেমত আজি শুভভাৱে দিনটো পাৰ হ'ব ব্যৱসায়িকসকলৰ বাবেও দিনটো আজি অতি উত্তম কিয়নো ব্যৱসায়ত হঠাৎ লাভৰ পৰিমাণ আজি বেছি দেখা গৈছে আজি ৰাখি ব্যক্তিসকলে অৱশ্যে চেষ্টা আৰু কষ্ট অশেষ কৰা দেখা যাব সকলো কাম এওঁলোকে চেষ্টা কৰি থকা দেখা যাব জীৱনসংগীয়ে কিবা কথাত আপোনাক প্ৰশংসা কৰিব পাৰে খেলা ধূলাত অংশগ্ৰহণৰো আজি সম্ভাৱনা প্ৰবল আছে গতিকে দিনটোত আজি কিবা নহয় কিবা খেলা ধূলাত আপুনি অংশগ্ৰহণ কৰিব পাৰিব যদি আপুনি শিল্পী তেতিয়াহ'লে আপোনাৰ শিল্প ক্ষেত্ৰত বিশেষ সুনাম অৰ্জনৰ যোগো দেখা গৈছে পঢ়া শুনাত অকণমান কিছু কমকৈ মন বহিব বাকী অৱশ্যে অন্য সকলো দিশত এই বিষৰাশীৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰিব আজি দিনটোৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব সেউজীয়া মিথুন ৰাখি মিথুন ৰাখি ব্যক্তিসকলে আজি অজ্ঞাত পথৰ পৰা ধন প্ৰাপ্তিৰ যুগ দেখা গৈছে গতিকে আপুনি নভবাকৈও হয়তো ক'ৰবাৰ পৰা আপোনাৰ হাতত ধনৰ আগমন হ'ব পাৰে কিন্তু আজিৰ দিনটোত কাৰোবাৰ সৈতে মতভেদ কাজিয়াৰ সূত্ৰপাত হোৱাৰ সম্ভাৱনা অকণমান দেখা গৈছে গতিকে নিজক সংযম ৰাখিব নিজৰ খংৰাগ নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিলে নিশ্চয় দিনটো সুন্দৰভাৱেই পাৰ হ'ব আজি ভ্ৰমণত আনন্দৰ যোগ দেখা গৈছে গতিকে ক'ৰবালৈ গ'লে আপোনাৰ মন কিছু আনন্দিত হৈ থাকিব ঘৰত থাকিলে মনত অকণমান হয়তো নিৰাশ ভাৱ চলি থাকিব পাৰে কিন্তু আপুনি ঘৰৰ কাম বনবোৰ প্ৰয়োজনতকৈ বেছি কৰিব লাগিব আজি ঘৰৰ কামৰ বোজা অকণমান বৃদ্ধিৰ যুগ দেখা পোৱা গৈছে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব ৰোমাণ্টিক হৈ উঠিব আজি সহকৰ্মীয়ে আপোনাক হয়তো কাম বনত সিমান সহায় নকৰিব পাৰে আজি এই ৰাখি ব্যক্তিসকলে যুক্তি তৰ্কৰে কাম কৰিব বিচৰাত হয়তো সহকৰ্মীয়ে সিমান ছাপৰ্ট নকৰিব পাৰে পাৰিবাৰিক ক্ষেত্ৰত অৱশ্যে পাৰিবাৰিক সুখ পৰিয়ালত ভাল খবৰ আহিব পৰিয়ালত আজি আনন্দৰ এক পৰিৱেশ থাকিব কিন্তু এই ৰাখি ব্যক্তিসকলে জীৱনসংগীৰ পৰা আজি কিবা শিকিব পাৰিব জীৱনসংগীৰ পৰা কিবা নহয় কিবা কথা শিকাৰ যুগ আজি দেখা পোৱা গৈছে লগতে আজি এই ৰাখি ব্যক্তিসকলৰ মনত কিছু নতুনত্বৰ চিন্তা আহিব গতিকে পুৰণা কামবোৰ বাদ দি এওঁলোকে নতুন কামত অংশগ্ৰহণ কৰিব বিচৰা দেখা যাব অন্য সকলো দিশত শুভ আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব হালধীয়া কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি নিজৰ মনৰ কথা আনক কোৱাৰ ইচ্ছা যাব পাৰে গতিকে নিজৰ মনত কিবা চলি থকা কথা আজি আনক ক'ব ইচ্ছা যোৱা দেখা যাব আজি ঘৰৰ কোনোবা সদস্যক লগত লৈ আপুনি ফুৰিব যাবলগীয়াও হয়তো হ'ব পাৰে আজি খৰচৰ মাত্ৰা অকণমান বেছি দেখা গৈছে গতিকে ঘৰৰ পৰা ওলাই গ'লেই আজি খৰচ আপোনাৰ বৃদ্ধি পাব এই ৰাখিৰ ব্যক্তিসকলৰ ভাবি থকা কথাবোৰ আজি সিদ্ধি হ'ব গতিকে যদি কিবা কাম কৰিম কৰিম বুলি ভাবি আছে ক'ৰবাত যাম বুলিও যদি আপুনি ভাবি আছে মনৰ আশাবোৰ আজি পূৰণ হ'ব আজি আপোনাতকৈ সৰু কোনো ব্যক্তিয়ে আপোনাৰ সমস্যা সমাধানত সহায় কৰিব গতিকে আপুনি নিজতকৈ সৰু ব্যক্তিৰ পৰাও আজি সহায় সহযোগিতা লাভ কৰিব আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সিমান শুভ নহয় কিয়নো সম্বন্ধত অকণমান হয়তো মতভেদ নতুবা অকণমান কিছু মত বিৰোধ আহিব পাৰে নতুন যি কামেই আপুনি আৰম্ভ নকৰক কিয় সেই কামত আপোনাৰ লাভৰ পৰিমাণ যথেষ্ট বাঢ়িব আজি কিন্তু সৰু সুৰা কামেই আপোনাৰ ভাগৰ লগাব পাৰে অকণমান কাম বন কৰিব গ'লে হয়তো ভাগৰ যেন অনুভৱ হ'ব পাৰে বাকী সকলো দিশত শুভ এই ৰাখি ব্যক্তিসকলৰ পঢ়াত কিছু মন কমকৈ বহিব বাকী এই ৰাশিৰ ব্যক্তিসকলৰ বন্ধুত্বৰ ক্ষেত্ৰখনো শুভ আৰু নিজৰ প্ৰতিভাবোৰ এওঁলোকে আজি আনক নতুবা সমাজত দেখুৱাব পাৰিব দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব বগা এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ সিংহৰাশিৰ ব্যক্তিসকলে নিজক কিছু নিয়ন্ত্ৰণ ৰাখিব আজি কিন্তু এই সিংহৰাশি ব্যক্তিসকলক সোনকালে আৱেগিক হৈ পৰাও দেখা যাব আজিৰ দিনটোত শুভ কাৰ্যানুষ্ঠানত অংশগ্ৰহণৰ সম্ভাৱনা প্ৰবল আছে গতিকে ক'ৰবাত হয়তো কিবা প্ৰগ্ৰেমত অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ কৰ্মৰ সন্ধানত থকা ব্যক্তিসকলে আজি কৰ্মত কিবা ভাল খবৰ লাভ কৰিব আজি নিজৰ বাবে সময় যথেষ্ট উলিওৱা দেখা যাব আজি অবাবত সময় নষ্ট নকৰি এওঁলোকে নিজক সময় দিয়া দেখা যাব পাৰিবাৰিক ক্ষেত্ৰতো আজি সুখ সমৃদ্ধি বৃদ্ধি পাব যিমানেই আপুনি ঘৰত থাকিব সিমানেই দিনটো আনন্দ আৰু ফূৰ্তিৰ মাজেৰে পাৰ হ'ব প্ৰেমৰ ক্ষেত্ৰত যদি বিগত দিনত কিবা সমস্যা চলি আছিল সেই সমস্যাবোৰ আজি নোহোৱা হ'ব প্ৰেমত মধুৰতা আহিব মনোৰঞ্জনৰ ক্ষেত্ৰত ৰাখি ব্যক্তিসকলে আজি প্ৰয়োজনতকৈ বেছি সময় পাৰ কৰা দেখা যাব হয়তো সংগীত শুনি চিনেমা চাই এনেধৰণৰ ক্ষেত্ৰতে আজি দিনটো পাৰ কৰা দেখা যাব ব্যৱসায়িক লেনদেন কৰোঁতে অকণমান সতৰ্ক হ'ব কিয়নো লেনদেনত আপোনাৰ হয়তো সৰুকৈ হ'লেও লোকচান হ'ব পাৰে গতিকে গুৰুত্ব ৰখাটো ভাল হ'ব নিজৰ ক্ষমতা আজি আনক দেখুৱাব পাৰিব এই সিংহৰাশি ব্যক্তিসকল কিমান ক্ষমতা হ'লী সেই বিষয়ে আজি আনে গম পাব আজি অকণমান সময়ো এওঁলোকে অবাবত ব্যয় কৰা দেখা নাযায় কিবা নহয় কিবা ক্ষেত্ৰত দিনটোত ব্যস্ত থকা দেখা যাব বাকী সকলো দিশত শুভ বিদ্যাত এওঁলোকে আনৰ সহায় ল'বলগীয়া হ'ব পাৰে দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব সেউজীয়া কন্যাৰাশি কন্যাৰাশিৰ ব্যক্তিসকলৰ আজি স্বভাৱ চৰিত্ৰত কিছু উদাৰতা আহিব গতিকে কোনোবা ব্যক্তিয়ে কিবা যদি বস্তু আপোনাৰ ওচৰলৈ খুজিব আহে তেতিয়াহ'লে অকণমানো সন্দেহ নকৰি অকণমানো শংকা নকৰি আনক সেই বস্তুবোৰ দি দিয়া দেখা যাব আজিৰ দিনটোত ৰাজ সাহাৰ্য অৰ্থাৎ চৰকাৰীভাৱে কিবা লাভালাভ আপোনাৰ হ'ব পাৰে চৰকাৰৰ ফালৰ পৰা কিবা খবৰ অহাৰ সম্ভাৱনাও আজি দেখা গৈছে মনত পজিটিভ চিন্তাৰ উদয় হ'ব পাৰিবাৰিক ক্ষেত্ৰতো আজি এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে পৰিয়ালৰ কিবা ভাল কাম আপুনি আজি দায়িত্ব ল'বলগীয়া হ'ব পাৰে কামৰ দায়িত্ব আজি পাৰিবাৰিক ক্ষেত্ৰত বৃদ্ধি পাব এই ৰাখি ব্যক্তিসকলে নিজৰ আজি বিশেষকৈ নতুন প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো অত্যন্ত শোভাদায়ক কিন্তু যিকোনো কাম অকণমান লাহে লাহে হ'ব হয়তো আপোনাৰ কাম বনবোৰ লাহে লাহে হ'লে কিছু ধৈৰ্য কমিব পাৰে কিন্তু সকলো কাম আপোনাৰ লাহে লাহে হোৱাহে দেখা যাব আৰু বহুদিনৰ পৰা যদি কিবা কাম কিবা কথা ভাবি আছে আজি সেই ভাবি থকা কথাবোৰো আপোনাৰ সিদ্ধি হৈ পৰিব দিনটোৰ শেষৰ ভাগখিনিত অৱশ্যে কিছু সময় আপুনি অকলে পাৰ কৰিবলগীয়াও হ'ব পাৰে অৰ্থাৎ অকলশৰীয়া অনুভৱ আপুনি দিনটোৰ শেষৰ ভাগত কৰিব পাৰে বাকী বিদ্যাত কমকৈ মন বহিব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব গেৰুৱা তুলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ আজি খেলা ধূলাত অংশগ্ৰহণ কৰাটো স্বাস্থ্যৰ পক্ষে লাভদায়ক হ'ব অৱশ্যে আজি দিনটোত পঢ়া শুনাত বিশেষ সুনাম অৰ্জনৰ যুগ দেখা পোৱা গৈছে যদি বহুদিনৰ পৰা ক'ৰবাত ধন সঞ্চয় কৰি আহি আছিল তেতিয়াহ'লে তেনে সঞ্চয় কৰা ধনেও আপোনাক আজি লাভ দিব আজি দিনটোত কোনোবা প্ৰিয় বন্ধুক লগ পোৱাৰ সম্ভাৱনাও দেখা গৈছে নতুবা প্ৰিয় বন্ধুৰ সৈতে আজি যোগাযোগ হ'ব ব্যক্তিগত কামবোৰ আজি আপোনাৰ সোনকালে হৈ উঠিব গতিকে গতিকে যদি কিবা আপোনাৰ ব্যক্তিগত কাম আছে সেই কামত আজি অগ্ৰগতি লাভ কৰিব মন কিছু আনন্দিত হৈ থাকিব গতিকে বৰ বিশেষ চিন্তাও আজি আপোনাৰ মনত নাথাকে আজি ভাগ্যৰ উদয় হ'ব গতিকে আকস্মিক কাম বনবোৰ আপোনাৰ হৈ উঠিব হঠাৎ ক'ৰবাৰ পৰা কিবা ভাল খবৰেও আপোনাৰ মনত আনন্দ দিয়া দেখা যাব আজি ধন উপাৰ্জনৰ ক্ষমতা বাঢ়িব গতিকে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা এওঁলোকে ধন উপাৰ্জন কৰা দেখা যাব আজি ক'ৰবাত গ'লেও আপুনি কিবা নহয় কিবা কথা শিকিব পাৰিব গতিকে যাত্ৰা কৰাটো আপোনাৰ বাবে শিক্ষামূলক হৈ পৰিব বিদ্যাটো এওঁলোকৰ বাবে অত্যন্ত শুভ কিন্তু দিনটোৰ বাবে আজি খোৱা লোৱাত যত্ন ৰখাটো ভাল হ'ব কমকৈ খোৱাটোৱেই আপোনাৰ বাবে স্বাস্থ্যৰ পক্ষে লাভদায়ক হ'ব বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব এক আৰু শুভ ৰং হ'ব গোলপীয়া বেছিগৰাকী বেছিক ৰাখি ব্যক্তিসকলক হয়তো বিগত দিনৰ কিবা কথা নতুবা কিবা কামে অকণমান চিন্তা বৃদ্ধি কৰি ৰাখিছে কিন্তু আজি সেই চিন্তাবোৰত আনৰ উপদেশ লাভ কৰিব আজিৰ দিনটোত উৎসৱ পাৰ্বণত অংশগ্ৰহণৰো সম্ভাৱনা আছে গতিকে সৰু সুৰা প্ৰগ্ৰেমত নতুবা ক'ৰবাত হয়তো আপুনি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে আজি অচিনাকি ব্যক্তিৰ উপদেশেও আপোনাক আজি লাভদায়ক কৰি তুলিব কৰ্মক্ষেত্ৰত আনৰ প্ৰেছাৰত বিশেষকৈ আপুনি জ্যেষ্ঠ ব্যক্তিৰ প্ৰেছাৰত কাম বন কৰিবলগীয়া হয়তো হ'ব পাৰে দিনটোৰ বেছি সময় ঘৰতে পাৰ হ'ব ঘৰত থাকিলে হাঁহি ধেমালি ফূৰ্তি আপোনাৰ বৃদ্ধি পাব কিন্তু ঘৰৰ পৰা ওলাই গ'লে হয়তো আজি অকণমান মনত কিবা নহয় কিবা চিন্তা চলি থাকিব পাৰে দিনটো প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অতি সুন্দৰ লগতে কৰ্মক্ষেত্ৰত আপোনাৰ কাম বনবোৰৰ কিছু কোৱালিটি থাকিব বিশেষকৈ যি কাম কৰিব এওঁলোকে খুব নিষ্ঠা সহকাৰে সেই কাম বনবোৰ কৰা দেখা যাব আৰু সম্বন্ধত বিশেষকৈ বৈবাহিক সম্বন্ধত মধুৰতা আহিব আজিৰ দিনটোত তেওঁলোকৰ শিক্ষা ক্ষেত্ৰত কোনোবা ব্যক্তিৰ সহায় হয়তো ল'বলগীয়া হ'ব পাৰে অন্য সকলো দিশত শুভ এওঁলোকৰ স্বাস্থ্যৰ পক্ষতো বৰ বিশেষ আজি কোনো ধৰণৰ প্ৰভাৱ পৰা দেখা নাযায় স্বাস্থ্য সুস্থ সবলী হৈ থাকিব আৰু যিকোনো কাম এওঁলোকে অকণমান প্ৰয়োজনতকৈ বেছি সময় লৈ কৰা দেখা যাব অৰ্থাৎ আপুনি কৰিবলগীয়া কামবোৰ হয়তো অকণমান পলম হ'ব পাৰে নিজৰ মনৰ ভাৱ এওঁলোকে আনৰ সৈতে শ্বেয়াৰ কৰাও দেখা যাব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যত পৰিৱৰ্তন আহিব বিশেষকৈ আপোনাৰ সৌন্দৰ্যতা আপোনাৰ আকৰ্ষণীয় শক্তি আজি বৃদ্ধি পাব গতিকে সকলো আপোনাৰ পিনে আকৰ্ষিত হৈ পৰা দেখা যাব আজি ধন প্ৰয়োজনীয় কামত আপুনি খৰচ কৰিব লাগিব গতিকে যদিও ধন খৰচ হয় আপোনাৰ উপযুক্ত কামতে খৰচ হ'ব পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ কোনোবা ব্যক্তিক কিবা কথা বুজাবলৈ হয়তো অকণমান অসুবিধা হ'ব পাৰে আপোনাৰ কথাবোৰ সিমান হয়তো কোনোবা ব্যক্তিয়ে ভালদৰে বুজি নাপাব পাৰে প্ৰিয়জনৰ সৈতে আজি সম্বন্ধত অকণমান কিছু দূৰত্ব বাঢ়িব গতিকে সম্বন্ধটো গুৰুত্ব ৰাখিব আজি কৰ্মক্ষেত্ৰত কিন্তু এওঁলোকক খুব এক্টিভ হৈ থকা দেখা যাব যিটো কাম কৰিম বুলি এবাৰ ভাবে সেই কামবোৰ এওঁলোকে কৰিহে এৰা দেখা যাব আজি ছাত্ৰ ছাত্ৰীসকলে সময়ৰ অকণমান অপব্যৱহাৰ কৰাও দেখা যাব বিশেষকৈ কৰিবলগীয়া কাম বাদ দি কৰিব নলগীয়া কামত ইৰাশীৰ ছাত্ৰ ছাত্ৰীসকলক ব্যস্ত থকা দেখা যাব আজিৰ দিনটোত ধনুৰাশি ব্যক্তিসকলৰ মোবাইলত ব্যস্ততা বাঢ়িব গতিকে মোবাইল অকণমান প্ৰয়োজনতকৈ বেছি সময় ব্যৱহাৰ কৰাও দেখা যাব গতিকে এই ৰাখি ব্যক্তিসকলৰ অকণমান আজি মোবাইলত ব্যস্ততা বাঢ়িব কিন্তু এওঁলোকৰ ঘৰুৱা সম্পত্তিও বৃদ্ধি পাব নতুন নতুন সম্পত্তি ঘৰত আগমনৰ সম্ভাৱনা আজি দেখা পোৱা গৈছে নিজৰ উপলব্ধি এওঁলোকে আনৰ সৈতে শ্বেয়াৰ কৰিব বিচৰাও দেখা যাব এই ৰাখি ব্যক্তিসকলে অৱশ্যে নিজৰ লক্ষ্যত আজি উপনীত হ'ব পাৰিব কিয়নো এওঁলোকৰ ভিতৰত আজি পজিটিভ এনাৰ্জি থাকিব যিকোনো কাম কৰিম বুলি এওঁলোকে যেতিয়া ভাবিব সেই কামবোৰ কৰিহে নিজৰ লক্ষ্যত উপনীত হোৱা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি অৱশ্যে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলে আজি ভাল ভাল কথা শিকিব পাৰিব ভাল কথা শিকাৰ আৰু জনাৰ আজি আপোনাৰ ইচ্ছা বাঢ়িব আজি কিন্তু ধন আপোনাৰ অদৰকাৰী ক্ষেত্ৰত খৰচৰ মাত্ৰা অকণমান বৃদ্ধি পাব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ এলাহ ভাৱ অকণমান বাঢ়িব গতিকে কাম বন কৰিবলৈ ইচ্ছা অকণমান কম হোৱা দেখা যাব ভাতৃ ভগ্নীয়ে আপোনাৰ পৰা কিবা উপদেশ বিচাৰিব পাৰে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি দিনটো খুব সুন্দৰ কিয়নো আজি দিনটোত প্ৰেমত মধুৰতা আহিব নতুন নতুন সুবিধা আজি প্ৰাপ্তিৰ যোগো দেখা পোৱা গৈছে এই ৰাখিৰ ব্যক্তিসকলে আজি নিজৰ উদ্দেশ্যত উপনীত হ'ব পাৰিব গতিকে যদি কিবা মনৰ আশা আছে মনৰ উদ্দেশ্য আছে সেই উদ্দেশ্যবোৰ আজি সফল হৈ পৰিব ভাতৃভগ্নীৰ সৈতে লগ হৈ ক'ৰবাত ফুৰিব যোৱা চিনেমা চাব যোৱা এনেধৰণৰ ক্ষেত্ৰতো আপোনাৰ আজি সময়বোৰ পাৰ হোৱা দেখা যাব কিন্তু এই ৰাখিৰ ব্যক্তিসকলে খুব বাস্তৱিক হৈ পৰা দেখা যাব কল্পনা আজি সিমান কৰি নাথাকি নিজৰ কাম বনবোৰত বেছি গুৰুত্ব দিয়া দেখা যাব মানে কি কৰে কি নকৰে সেইবোৰ চিন্তা নকৰি নিজৰ মতে এওঁলোকে চলা দেখা যাব পঢ়াটো এওঁলোকৰ দিনটোৰ সন্ধিয়াৰ ভাগত একাগ্ৰতা বাঢ়িব ৰাতিপুৱাৰ ভাগত অকণমান অৱশ্যে পঢ়াত সিমান মন নবহিব বাকী সকলো দিশত হ'ব আজি দিনটোৰ বাবে এওঁলোকৰ শুভ সংখ্যা থাকিব অৱশ্যে ন আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলে আজি ওচৰ পাজাৰৰ ব্যক্তিসকলৰ পৰা ছাপৰ্ট লাভ কৰিব আজি অৱশ্যে এই ৰাখি ব্যক্তিসকলে পাবলগীয়া ধন লাভ কৰিব যদি কাৰোবাৰ পৰা পাবলগীয়া আছে সেই ধন প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে আজিৰ দিনটোত পৰিয়ালত আপোনাৰ গুৰুত্ব বাঢ়িব পৰিয়ালত সকলোৱে আপোনাক গুৰুত্ব দিয়া দেখা যাব অকণমান শিশু কোনোবা শিশুৱে হয়তো আমনি কৰিব পাৰে বাকী প্ৰেমৰ ক্ষেত্ৰতো এওঁলোকৰ মনত কিছু পবিত্ৰতা আহিব ব্যৱসায় বাণিজ্যত আনৰ উপদেশ প্ৰাপ্তি আপোনাৰ ব্যৱসায়ত বিশেষ লাভ দিব গতিকে কোনোবা সময়ত যদি কোনোবাই উপদেশ দিয়ে সেই উপদেশ শুনি কাম কৰিলে আপোনাৰ ভাল লাভালাভ হ'ব কৰ্মক্ষেত্ৰত কিন্তু আপুনি অকণমান ভাবি চিন্তি আগবঢ়াটো ভাল হ'ব কিয়নো আজিৰ দিনটোত ইৰাশী ব্যক্তিসকলক কৰ্মত কিছু লাভ কিছু লোকচানো হ'ব পাৰে গতিকে গুৰুত্ব ৰাখিব জীৱনসংগীয়ে আপোনাক সকলো প্ৰকাৰে আজি ছাপৰ্ট কৰা দেখা যাব আজি হাঁহি ধেমালি ফূৰ্তিৰ মাজেৰে দিনটোত আপোনাৰ ঘৰত থাকিলে পাৰ হ'ব ব্যৱসায় বাণিজ্যত আজি কোনোবা এনে ব্যক্তিক লগ পাব যি ব্যক্তিক লগ পোৱাৰ ফলত আপোনাৰ ব্যৱসায়িক দিশত কিছু পৰিৱৰ্তন আহিব কথা কমকৈ কোৱা এওঁলোকক দেখা যাব গতিকে খুব প্ৰয়োজন মতেহে এওঁলোকে কথা বতৰা পোৱা দেখা যাব আজিৰ দিনটোত পুৰণা কোনো সম্বন্ধীয় ব্যক্তিক লগ পোৱাৰ সম্ভাৱনাও দেখা গৈছে গতিকে বহুদিন লগ নোপোৱা কোনো ব্যক্তিক আজিৰ দিনটোত লগ পোৱা দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব সাত আৰু শুভ ৰং হ'ব বগা একেবাৰে শেষত মীনৰাশি লৈছোঁ মীনৰাশিৰ ব্যক্তিসকলৰ আজি পঢ়া শুনাত আগ্ৰহ আৰু ধাউতি অকণমান বৃদ্ধি পাব আজি কিন্তু আপুনি নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰখাটো ভাল হ'ব আকস্মিক লাভৰ আজি সম্ভাৱনা প্ৰবল আছে গতিকে ব্যৱসায় বাণিজ্যতে হওক নতুবা অন্য ক্ষেত্ৰতে হওক আকস্মিক লাভৰ পৰিমাণ আজি বৃদ্ধি পাব পাৰিবাৰিক ক্ষেত্ৰত সৰু কথাই মতভেদ আনিব পাৰে গতিকে অকণমান পৰিয়ালত গুৰুত্ব ৰাখিব কিন্তু এই ৰাখি ব্যক্তিসকলে নিজৰ উদ্দেশ্যবোৰ আজি পূৰ্ত পূৰ্তি কৰিব পাৰিব গতিকে নিজৰ উদ্দেশ্যত উপনীত হোৱা দেখা যাব প্ৰিয়জনৰ আজি খং ৰাগ অকণমান থাকিব পাৰে গতিকে প্ৰিয়জনক আপুনি সন্তুষ্ট কৰিবলগীয়া হোৱাও দেখা যাব এই ৰাখিৰ ব্যক্তিসকলে যদি ঘৰৰ পৰা বাহিৰত ব্যৱসায় বাণিজ্য কৰে তেতিয়াহ'লে লাভৰ পৰিমাণ দুগুণ বৃদ্ধি পাব আৰু নিজৰ প্ৰতিভাসমূহ তেওঁলোকে কৰ্মক্ষেত্ৰতে হওক নতুবা যিকোনো ক্ষেত্ৰত তেওঁলোকে নিজৰ প্ৰতিভা আনক দেখুৱাব পাৰিব ঘৰত কোনোবা সৰু ব্যক্তিক লগত লৈ ক'ৰবাত হয়তো আপুনি যাবলগীয়া হ'ব পাৰে গতিকে ঘৰত যদি কোনোবা আপোনাতকৈ সৰু ব্যক্তি আছে তেওঁলোকক লগত লৈ ক'ৰবাত ফুৰিব যাবলগীয়াও হয়তো হ'ব পাৰে আজি এই ৰাখি ব্যক্তিসকলৰ কথা বতৰাত মধুৰতা আহিব গতিকে আপুনি কোৱা কথাবোৰ সকলোৰে প্ৰিয় হৈ পৰিব সকলোৱে আপোনাক আজি সন্মানো যথেষ্ট কৰিব কিন্তু পঢ়াৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাখি ব্যক্তিসকলৰ ৰাতিপুৱাৰ ভাগত কমকৈ মন বহিব আজিৰ দিনটোত কিবা নহয় কিবা নতুন কথাও আপুনি শিকিব পাৰিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব ৰঙা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ